এগৰাকী মহিলাৰ ঘৰৰ ছোৱালীৰ মৃত্যু হৈছিলে বহু 5 বছৰ বেমাৰ হোৱাৰ পিছত। তেখেতৰ যেতিয়া ডেড বডি সংস্কাৰৰ কাৰণে লৈ যাওঁতে পানী আছিলে, গতিকে নাৱেদি লৈ গৈছিলে আৰু নাৱেদি লৈ যাওঁতে সংস্কাৰ কৰাৰ পিছত, সৎকাৰ কৰাৰ পিছত উভতি আহোঁতে ঘৰখনৰ 5জন মানুহ, অঞ্জনা মালাকাৰ যিগৰাকী মহিলাৰ মৃত্যু হৈছিলে বেমাৰত ভুগি, তেওঁৰে সম্পৰ্কীয় আৰু 5গৰাকী মানুহৰ মৃত্যু হয়। সুজন মালাকাৰ, জিতু কৰ্মকাৰ, প্ৰসেনজিৎ সাহা, গৌৰাংগ মালাকাৰ আৰু উদয় সৰকাৰ, এই 5গৰাকী মানুহে মৃত মহিলাগৰাকীৰ আত্মীয় আছিলে। গোটেই গাঁওখনতে শোকৰ ছাঁ পৰিছে। মই আৰু মন্ত্ৰী অশোক সিংঘাল আমি ইয়াত আহিলোঁ, শোক সন্তপ্ত পৰিয়ালবৰ্গক সমবেদনা জনালোঁ আৰু তেওঁলোকৰ দুখৰ সমভাগী হ'বৰ বাবে চেষ্টা কৰিছোঁ, সান্ত্বনা দিছোঁ। কিন্তু ভগৱানৰ বা নিয়তিৰ লগত যুঁজাৰ সাহস আমাৰ কাৰোৱে নাই। এই সময়ত ইজনে সিজনক সাহস দি আমি পৰিয়ালটোক দুখৰ পৰা আঁতৰাই অনাৰ বাবে চেষ্টা কৰিব লাগিব। মই গাঁৱৰ ৰাইজকো অনুৰোধ কৰিম যাতে পৰিয়ালটোক সাহস দিয়ে, সম্পৰ্কীয় লোকসকলেও সাহস দিয়ে যাতে পৰিয়ালটো দুখৰ পৰা ওলাই আহিব পাৰে। আমি চৰকাৰৰ পৰা নিহত হোৱা প্ৰতিগৰাকী ব্যক্তিলৈকে 4,00,000 টকাকৈ আৰ্থিক সাহাৰ্য আগবঢ়াইছোঁ। আমাৰ ইয়াতে পৰিয়ালটোৰ যিটো অৱস্থা বৰ্তমান, বেমাৰ, ঘৰত বেমাৰ আজাৰো আছে, পৰিয়ালটো চলাৰো ৰাস্তা নাই। ভৱিষ্যতে মই যি পাৰোঁ আৰু সহায় কৰাৰ কাৰণে চেষ্টা কৰিম। ইয়াতে শ্মশানখন পানীৰ মাজত আছে, কি আছে কি নাই মই ইমান সোধা নাই, আজি পৰিৱেশটো বেয়া, পিছত মই সুধি ল'ম এবাৰ। এজ অফ নাও ফ্লাড সিচুয়েশ্যন হেজ ইম্প্রুভ, ওয়াটার ইজ রিসিডিং, আনলেস থার্ড ওয়েভ কামস আই থিঙ্ক সেকেন্ড ওয়েভ ইজ অলমোস্ট ওভার নাও।